পরবর্তী খবরলৈ আগবাঢ়িছো। বিহু মঞ্চত কণ্ঠশিল্পী সান্নিধ্য ভূঞাক অপমান। বৰপেটা ৰোডৰ সার্বজনীন ৰঙালী বিহু সন্মিলনত মঞ্চতে অপমান করলে শিবসাগৰৰ পৰা অহা দলটোক। অনুষ্ঠানৰ বাবে দিয়া সময়তকৈ আধা ঘণ্টা পলম হোৱাত এনেদৰে মঞ্চতে অপমান করলে শিল্পীগৰাকীক। আনহাতে দলটোৰ মেনেজাৰৰো অভব্য গালি গালাজ কৰিছে কমিটিৰ লোকে। আনকি যান্ত্রিক বিজুতিৰ বাবে বাদ্যযন্ত্ৰ মিলোৱাত কিছু পলম হোৱাত এনেদৰে উত্তেজিত হৈ পৰে কমিটিৰ সদস্যসকলে অপমান করলে শিল্পীজনক। এয়া আমন্ত্রিত শিল্পীক এনেদরে চূড়ান্ত রূপত অপমান করা হল। বিহু মঞ্চত কণ্ঠশিল্পী জনপ্রিয় কণ্ঠশিল্পী সান্নিধ্য ভূঞাক চূড়ান্ত রূপত অপমান। আমি দৃশ্য দেখাইছো আপনার। এনেদরে বাক বিতণ্ডা মঞ্চত উঠি গৈ কমিটির লোকে অভব্য আচরণ করা পরিলক্ষিত হল, যাক লৈ তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। এই মুহূর্তে ব্যাপক সমালোচনার সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। এয়া মঞ্চত এনেদরে উঠি গৈ আনকি একাংশ বাদ্যযন্ত্রর শিল্পীক হাত দিয়া পরিলক্ষিত হল, গাত হাত দিলে কমিটির একাংশ লোকে। এয়া বিহু মঞ্চ, বরপেটা রোড সার্বজনীন রঙালী বিহু মঞ্চ। আর এই বরপেটার সার্বজনীন রঙালী বিহু সম্মিলনত মঞ্চতে এনেদরে অপমান করা হল শিবসাগরের পৰা অহা দলটোক। অনুষ্ঠানের বাবে দিয়া সময়তকৈ আধা ঘন্টা হেনো পলমকৈ উপস্থিত হয়েছে। যেটো সময় বান্ধি দিয়া হয়েছিল সেই সময়তকৈ আধা ঘন্টা পলমকৈ উপস্থিত হয়েছিল, আর তাতেই ক্ষুণ্ণ হয়ে পড়িল কমিটির একাংশ লোক। আনহাতে দলটোর ম্যানেজারকও অভব্য গালি গালাজ করলে কমিটির লোকে। আনকি যান্ত্রিক বিজুতির বাবে বাদ্যযন্ত্র মিলোৱাত কিছু পলম হওয়াত এনেদরে উত্তেজিত হয়ে পড়িল কমিটির সদস্য সকল। আর তারপর মঞ্চতে শিল্পীজনক আর শিল্পীজনের বাদ্যযন্ত্রত সংগত করা অন্যান্য সকলকে এনেদরে অপমান করলে কমিটিয়ে। স্বাভাবিকতে এনেকুৱা ধৰণৰ ঘটনা, এনেকুৱা ধৰণৰ অবাঞ্ছিত ঘটনাই সকলোৰে চকু কপালত তুলিছে। এখন বিহু সন্মিলনৰ দৰে সন্মানীয় এখন মঞ্চ, আৰু এই সন্মানীয় মঞ্চত শিল্পীক সন্মান দিয়াৰ পৰিৱৰ্তে চূড়ান্ত ৰূপত অপমান কৰা হল। বিহুৰ বতৰ, আৰু এই বিহুৰ বতৰত সকলোৱে উপভোগ কৰিবলৈ ৰৈ আছিল জনপ্ৰিয় শিল্পীগৰাকীৰ সংগীতানুষ্ঠান, আৰু তেনেস্থলত এক অনাহূত পৰিস্থিতিৰ সৃষ্টি কৰিলে কমিটিৰে একাংশ লোকে, কাৰণ আধা ঘণ্টা পলমকৈ উপস্থিত হৈছিল। বাদ্যযন্ত্র মিলোৱাত কিছু পলম হৈছিল, আৰু তাতেই ক্ষুণ্ণ হৈ এনেদৰে মঞ্চলৈ উঠি গৈ ৰঙালী বিহু সন্মিলনীৰ মঞ্চত শিল্পীগৰাকীক চূড়ান্ত ৰূপত অপমান কৰিলে, অভব্য আচৰণ কৰিলে, অভব্য গালি গালাজ কৰিলে। জাগুনৰ বুঢ়ীদিহিং নৈত চলন্ত ফেৰীৰ পৰা পৰিল বাহন। চলন্ত ফেৰীৰ পৰা বাগৰি পৰিল তামোল ভৰ্তি ডিআই বাহন। কথম্পি প্ৰাণ ৰক্ষা পৰে বাহনখনৰ চালকৰ। নিশাৰ ভাগত সংঘটিত হল এই ঘটনা। জাগুনৰ বুঢ়ীদিহিং নৈ, এয়া বুঢ়ীদিহিং নৈত চলন্ত ফেৰীৰ পৰা বাগৰি পৰিল এখন বাহন। চলন্ত ফেৰীৰ পৰা বাগৰিল তামোল ভৰ্তি ডিআই বাহন। কথম্পি প্ৰাণ ৰক্ষা পৰে বাহনখনৰ চালকৰ। নিশাৰ ভাগত সংঘটিত হয় এই ঘটনা। এখন চলন্ত ফেৰী প্ৰয়োজনতকৈ হয়তো অধিক বোজা কঢ়িয়াই নিছিল, অধিক যাত্ৰী, অধিক বাহন কঢ়িয়াই নিছিল, আৰু যাৰ পৰিণতিত এই অঘটন সংঘটিত হল। কথম্পি প্ৰাণ ৰক্ষা পৰিছে বাহনখনৰ চালকৰ। নিশাৰ ভাগত এই ঘটনা সংঘটিত হোৱাত স্বাভাৱিকতেই এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হল, এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হল। এয়া চাওক, চলন্ত ফেৰীৰ পৰা বাগৰি পৰিল তামোল ভৰ্তি এই টাটা ডিআই বাহনখন। সামান্য সকাহ, দাম কমিব 41 বিধ ঔষধৰ, দাম কমিব হৃদরোগ যকৃতৰ ঔষধৰ, দাম কমিব মধুমেহ বিষ নিরাময়ক ঔষধৰ, সংক্রমণ প্রতিরোধক দৰৱৰো দাম কমিব, এন্টাসিড এলার্জি মাল্টিভিটামিনৰো দাম হ্রাস পাব, হ্রাস পাব এন্টিবায়োটিকৰো মূল্য। নির্বাচনৰ মাজতে কেন্দ্রীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ঔষধৰ ব্যাপক দাম বৃদ্ধিয়ে জ্বলাকোলা কোৱাইছিল দেশবাসীক। শেহতীয়াকৈ 900 বিধ ঔষধৰ দাম বৃদ্ধি কৰিছিল চৰকাৰে। চলিত বৰ্ষত 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ 900 বিধ ঔষধৰ দাম বৃদ্ধি কৰিছিল চৰকাৰে, আৰু তাৰ মাজৰ পৰাই 41 বিধ ঔষধৰ দাম হ্ৰাস কৰিব বুলি ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ। ইয়াৰ ভিতৰত আছে
হৃদরোগৰ ঔষধ, যকৃতৰ ঔষধ, মধুমেহ, বিষ নিৰাময়ক ঔষধ, সংক্ৰমণ প্ৰতিৰোধক দৰৱ, এণ্টাচিড, এলাৰ্জি, মাল্টিভিটামিন ইত্যাদি 41বিধ ঔষধৰ দাম হ্ৰাস পাব বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে। ঔষধৰ ব্যাপক মূল্য বৃদ্ধি, দাম বৃদ্ধিয়ে শেহতীয়াকৈ জলাকোলা খুৱাইছিল দেশবাসীক। 900বিধ ঔষধৰ দাম বৃদ্ধি কৰিছিল চৰকাৰে। প্ৰচণ্ড গৰমে দহিছে ৰাজ্য, খৰাঙত বিধ্বস্ত হৈছে ৰাজ্যৰ কেইবাখনো জিলা। প্ৰচণ্ড গৰমত ব্যাহত হৈছে স্বাভাৱিক জনজীৱন। গুৱাহাটীত আজি তাপমান 37 ডিগ্ৰী চেলছিয়াছ স্পৰ্শ কৰিব। গৰমৰ সমান্তৰালকৈ ৰাজ্যত দেখা দিছে তীব্ৰ জলসংকটে। পানীৰ অভাৱত বিপদত পৰিছে জীৱ জন্তুসমূহো। ইপিনে কোনো কোনো ঠাইত বৰষুণৰ অভাৱত পথাৰত চিৰাল ফাঁট মেলিছে। বহু ঠাইত জলাশয়, নৈ বিলৰ জলস্তৰ হ্ৰাস পাইছে। এজাক বৰষুণৰ অপেক্ষাত আছে সকলো, আৰু তাৰ মাজতে প্ৰচণ্ড গৰমে জলাকোলা খুৱাইছে সকলোকে। আজিও সূৰ্য দেৱতাই কাল ৰূপ ধাৰণ কৰিব, খাও খাও ৰূপ ধাৰণ কৰিব সূৰ্য দেৱতাই। আজিৰ দিনটোত তাপমাত্ৰা 37 ডিগ্ৰী চেলছিয়াছ স্পৰ্শ কৰিব বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই সদৰী কৰিছে। কালিও আছিল যথেষ্ট গৰম। অৱশ্যে নিশাৰ ভাগত এজাক বৰষুণে কিছু সকাহ দিছে, কিন্তু আজি পুৱাৰে পৰা পুনৰ উৎকট গৰমে দহিছে ৰাজ্যবাসীক। গুৱাহাটী মহানগৰীতো ক্ৰমাৎ তাপমাত্ৰা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। শীতল পানীয়ৰ আশ্ৰয় ল'বলগীয়া হৈছে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ। এক প্ৰকাৰ খৰাঙত এতিয়া বিধ্বস্ত হৈছে ৰাজ্যৰ কেইবাখনো জিলা। বহু ঠাইত জলাশয়, নৈ বিলৰ জলস্তৰ হ্ৰাস পাইছে। এজাক বৰষুণৰ অপেক্ষাত সকলো। মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণী ৰাজা পানীচন্দত বনৰীয়া হাতীৰ তাণ্ডৱ। খেতিপথাৰত প্ৰৱেশ কৰি প্ৰায় 30 বিঘা মাটিৰ ধান খাই তহিলং কৰিলে বনৰীয়া হাতীৰ জাকে। পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে এফালৰ পৰা নষ্ট কৰিছে ধাননি। বন বিভাগৰ বিপৰীতে ৰাইজে হাতে হাতে যাঠি জোং লৈ হাতী খেদাৰ চেষ্টা চলাইছে। বিগত কেইবাদিনো ধৰি হাতীৰ উপদ্ৰৱত অতিষ্ঠ হৈ পৰিছে বৃহত্তৰ ৰাণী অঞ্চলৰ জনসাধাৰণ। ৰাইজে বন বিভাগক খবৰ দিয়াৰ পাছতো উপস্থিত নহয় বন বিভাগৰ লোক। বহু পলমকৈ কেতিয়াবা উপস্থিত হয়। পকিবলৈ ধৰা পকাত ধান খাই শেষ কৰাত কৃষকসকলৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। শীঘ্ৰেই হাতীৰ জাকটোক বনাঞ্চললৈ খেদি পঠিওৱাৰ বাবে অনুৰোধ কৰিছে ৰাইজে। অন্যথা পথাৰত ধান খাই শেষ কৰিব হাতীৰ জাকটোৱে। খুঁটিটো আমাৰ হেৰিত 4 বিঘামান গৈছে টোটেল। এনে হাতী আহিছে মোটামুটি 30টাই বুলি ধৰ, ইমানেই আহিছে। হেৰি ফৰেষ্ট ডিপাৰ্টমেণ্টে হেৰি কৰিলে সুধিলেও কৈ দিব সিহঁতে গম পায়। তেওঁলোকক আমি হেৰি কৰিছিলোঁ 11:30 বজাত কৰিছিলোঁ ফোন। কিমান টাইম? তাৰপিছত যায় সিহঁতে আহি পাইছে 1:30 বজাত। আহি পালে এটা সময়ত যেতিয়া ৰেঞ্জাৰক আমি ফোন কৰিলোঁ, ফোন কৰোঁতে ৰেঞ্জাৰে চুইচ অফ কৰি দিল। তাৰপিছত আৰু নেক্সট টাইম আকৌ খুলিলে, খোলাৰ পাছত আৰু আমি ফোন কৰা নাগিল। পিছত আৰু ডিপাৰ্টমেণ্টৰ মানুহ আহিল পাছত। আমাৰ ইয়াতে বহুতখিনি নষ্ট কৰিছে। আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ জনাইছিলোঁ। জনোৱাৰ ক্ষেত্ৰত তেখেতে আমাৰ অহা জনোৱাৰ পিছত সিহঁতে বহুত লেট কৰিলে অহাটো। কিন্তু সেই যদি সোনকালে আহি পেলা হয় ইমানখিনি আমাৰ ক্ষতি নহ'লা হয়। তাৰপিছত আমাৰ এতিয়া বৰ্তমান আমাৰ ধানটো 4 বিঘামান বৰ্তমান খাইলে হাতীয়ে অনিষ্ট কৰিছে। মোৰতো এতিয়া 8.5 বিঘা আছিল। 8.5 বিঘাৰেতো এতিয়া 1.5 বিঘামান খালায় মোৰ। এতিয়া ধান বেছি নাই আৰু। আহিছে বহুত ৰাতি আহিছে, এনেকে বহুত ৰাতি আহিছে। 11:30-11:30 বজাতে ফোন মাৰিছিলে, নাহিলে তেনেকৈ বহুত টাইমত আহিছে। এনেকৈ 12:00-1:00 বজাতে আহিছে পাই। আৰু ইফালে নুমলীগড়ত